Hello everyone, welcome to Daily Current Affairs Analysis at Advait IAS Academy. Okay, so today is 22nd March. Our our important current affairs we discussing from both prelims and mains point of view. Okay, so let's see what are the topics that we will going to discuss here. These are the 4 topics that we will going to discuss today. Okay, fine. So first topic to also today's art hour 22nd March. Okay, so this is application to our GS paper 3 environment ahe aru yar je prelims or kenokar hono question ahe je art hour ami ketia observe koru. Okay, then আমাৰ ইয়াৰ থিমটো খুদে পৰীক্ষাত হোৱাট ইজ দ্য থিম অফ দিস আৰ্ট আৱাৰ 2025 ওকে সো প্ৰথমতে আমি হিষ্ট্ৰীটো অকমান জানিবলৈ চেষ্টা কৰিম ঠিক আছে সো আৰ্ট আৱাৰৰ হিষ্ট্ৰীটো কি হয় কেতিয়া অবজাৰ্ভ কৰিছিল প্ৰথমতে ওকে কোনটো অনুষ্ঠানে প্ৰথমতে ষ্টাৰ্ট কৰিছিল ওকে ইট ওয়াজ স্টাৰ্টেড বাই WWF in 2007 to encourage the light of for an hour okay যিবোৰ আমাৰ নন এসেনশিয়াল লাইট আছে যাতে আমি 1 আৱাৰ কাৰণে অফ কৰো ওকে সেই কাৰণে এই 8 আৱাৰটো আমি কি কৰিছিলো অবজাৰ্ভ কৰিছিলো প্ৰথম আমি কেতিয়া অবজাৰ্ভ কৰিছিলো পৰীক্ষাত এটো আহে স্টেটমেন্ট বেস কোৱেশ্চনটো আহিব পাৰে যে কেতিয়া প্ৰথমতে ষ্টাৰ্ট কৰিছিল কোনটো অনুষ্ঠানে প্ৰথমতে ষ্টাৰ্ট কৰিছিল WWF in 2007 ওকে আৰু এই বছৰৰ থিমটো কি হয় আমাৰ প্ৰিলিমছৰ কাৰণে যে পাৱাৰ অফ নেচাৰ ওকে so this is the theme for 2025 okay highlight the importance of conserving natural resources কি highlight কৰে the natural resources বুজে আমি কি কৰিব লাগে কনজার্ভ কৰিব লাগে for our upcoming generation for our future generation হেতু কি কৰে highlight কৰে it aims to encourage the individual and organism to give an hour for the art by switching off non essential যিবোৰ আমাৰ ইলেক্ট্ৰিক লাইটস আছে সেইবোৰ যাতে আমি কি কৰিব পাৰো অফ কৰি দিও ঠিক আছে যাতে কি কৰে যে it shows our commitments toward the planet okay it shows our commitment as a symbol of commitment to our planet okay fine so prelims ত আমাৰ কি খুদিব পাৰে যে কেতিয়া ষ্টাৰ্ট কৰিছিল কোনটো অনুষ্ঠানে ষ্টাৰ্ট কৰিছিল আৰম্ভ কৰিছিল আৰু এই বছৰ থিমটো কি হয় okay so next আমি ডিসকাশন কৰিম ইয়াৰ সিগনিফিকেন্স কি হয় what are the significance of this art hour okay so মানুহৰ মাজত যাতে আমাৰ সজাগতা বৃদ্ধি হয় ৰিগাৰ্ডিং ক্লাইমেট চেঞ্জ ওকে সো ক্লাইমেট চেঞ্জ তো এটা এনেকুৱা এটা টাৰ্ম হয় যত আমি কোৱেশ্চন জিএস পেপাৰ 3 যত আমাৰ ইকোনমিক্স এণ্ড এনভায়ৰনমেন্ট আছে মেইনছত বিশেষকৈ ইয়াৰ পৰা বহুত কোৱেশ্চন অহা দেখা যায় ওকে আৰু ই কি কৰিব আমাৰ কাৰ্বন ফুটপ্ৰিন্টটো আমাৰ ৰিডিউস কৰিব বিকজ অফ পুটিং অফ আৱাৰ নন এসেনশিয়াল লাইট ফৰ 1 আৱাৰ ওকে হেতু মানুহৰ মাজত এটা কি কৰিব যে এটা সজাগতা বৃদ্ধি কৰিব যাতে হেতু 1 আৱাৰ কাৰণে নহয় ইন আৱাৰ ডে টু ডে লাইফ অলসো what we have to do আমি কি কৰিব লাগিব যে যিবোৰ আমাৰ নন এসেনশিয়াল লাইট আছে আমাৰ ঘৰতে হওক বা আমাৰ অফিসতে হওক বা ইন আৱাৰ ডে টু ডে লাইফ যিবোৰ নন এসেনশিয়াল লাইট হয় সেইবোৰ যাতে আমি কি কৰো অফ কৰি থওঁ যাতে ওকে হেতুৱে কি বুজাব মোৰ ইলেক্ট্ৰিসিটি সেভিং ওকে এনাৰ্জি সেভিং বুজাব yes or no and that led to what reduce the carbon footprint in our planet okay এটো এটা কি হয় যে যদিও আমি কি কৰা যায় যে 22 মাৰ্চৰ দিনাখন আমি 1 ঘণ্টাৰ কাৰণে লাইট অফ কৰা যায় নন এসেনশিয়াল লাইটছবোৰ বাট এই বস্তুটো আমি অকল সেই দিনাখন আমি পালন কৰিলে নহব বা অবজাৰ্ভ কৰিলে নহব আমি এটো ইন আৱাৰ ডে টু ডে লাইফতো আমি কি কৰিব লাগিব এটো কন্টিনিউ কৰিব লাগিব ঠিক আছে যিবোৰ নন এসেনশিয়াল লাইট আমাৰ ঘৰতে হওক স্কুলতে হওক কলেজতে হওক বা আমাৰ হোষ্টেলতে হওক ওকে যদি আমি ৰুমৰ পৰা বাহিৰত ওলাই যাওঁ হোষ্টেলত থাকিলে জেনেৰেলি আমি কি কৰি যাওঁ ফেনখন বা লাইটটো অফ কৰি নাযাওঁ ঠিক আছে বাট হোৱাট উই হেভ টু ডু যে ইয়াৰ থ্ৰুদি আমি এটা সজাগতা বৃদ্ধি কৰিব বিচাৰিছো মানুহৰ মাজত যাতে নন এসেনশিয়াল লাইটবোৰ আমি যাতে অফ কৰি যাওঁ ওকে লাগিলে এটো দিনতে হওক বা ৰাতি হওক একচুয়ালি আৰ্ট আৱাৰটো কি হয় ইয়াৰ মেইন মোটিভটো কি হয় মাই ডিয়াৰ ষ্টুডেন্টস আৰ্ট আৱাৰৰ মেইন মোটিভটো কি হয় মেইন মোটিভটো আমি জানিব লাগিব যে টু ক্ৰিয়েট এৱাৰনেছ এমং পিপল ওকে ৰিগাৰ্ডিং देयर ৰেসপন্সিবিলিটি ওকে টুৱাৰ্ডছ দি প্লেনেট আৰ্থ ওকে এনাৰ্জি সেভিং যাতে আমি কৰিব পাৰো ওকে ফিউচাৰ জেনাৰেশনৰ কাৰণে যাতে আমি এনাৰ্জি এৰি থৈ যাব পাৰো সাস্টেইনেবল ডেভেলপমেন্ট যাতে হয় হেইবোৰে আমাৰ মেইন মোটিভ হয় মানুহৰ মাজত সজাগতা বৃদ্ধি কৰা বুজি পাইছো এনেকুৱা ধৰণৰ পইণ্টছবোৰ আমাক কিহত লাগে দিস ইজ হোৱাট ইউ নো দিস ইজ দি এনালাইসিস যে কিয় আমি 8 আৱাৰটো অবজাৰ্ভ কৰিব লাগে ওকে কিয় অবজাৰ্ভ কৰিব লাগে মানুহৰ মাজত মেইনলি আমি এৱাৰনেছ ক্ৰিয়েট কৰিব বিচাৰিছো যাতে দিনতে হওক বা ৰাতিয়ে হওক আমাৰ অফিস হওক স্কুল হওক আমাৰ হোষ্টেলত হওক যদি আমি নন এসেনশিয়াল যিবোৰ লাইট আছে সেই লাইটবোৰ যাতে আমি অফ কৰি যাওঁ ওকে আৰু ই কি খুচাব আমাৰ সাস্টেইনেবল ডেভেলপমেন্ট সাপোৰ্ট সাস্টেইনেবল ডেভেলপমেন্ট ওকে এতিয়া ক্লাইমেট চেঞ্জৰ কাৰণে টু মিটিগেট দি ক্লাইমেট চেঞ্জ এটা গভৰ্নমেন্ট অফ ইন্ডিয়া আমি কি কৰিছো ওকে
এইটো মেইনছৰ এটা টপিক বা প্ৰিলিমছতো আহিব যে ক্লাইমেট চেঞ্জ মিটিগেট কৰিবৰ কাৰণে টু মিটিগেট ক্লাইমেট চেঞ্জ আমি কি কৰিছো ইণ্ডিয়াই কি কৰিছে ওকে এটা বহুত ইম্পৰ্টেন্ট এটা টাৰ্ম এটা আছে লাইফ মিছন শুনিছুনে লাইফ মিছন আমি যেটো ইণ্ডিয়াই কোট ইনিশিয়েট কৰিছিলে COP26 এটোৰ ওপৰত মেইনছটো অলৰেডি এবাৰ পৰীক্ষা খুদিছে আমাৰ কোৱেশ্চন ওকে COP26 যত আমাৰ গ্লাছগোত হৈছিলে ওকে লাইফ মিছন ইয়াতে আমি কি কৰিছিলো COP26 ত গ্লাছগো আছিল এটো দিস ইজ গ্লাছগো ওকে ইয়াতে আমি কি কৰিছিলো যে আমি পঞ্চমৃত এটা আমি প্ৰিন্সিপল দিছিলো পঞ্চমৃত প্ৰিন্সিপল এটা আমি দিছিলো ওকে এইটো এবাৰ আমাৰ পৰীক্ষাত খুদিছে মাই ডিয়াৰ ষ্টুডেন্ট পঞ্চমৃত প্ৰিন্সিপল আপোনালোকে এটো গুগল কৰি চাই লব যে পঞ্চমৃত প্ৰিন্সিপলটো কি আছিল যে ইণ্ডিয়াজ কমিটমেন্ট টুৱাৰ্ডছ ক্লাইমেট চেঞ্জ তেতিয়া যদি কাইলে কোৱেশ্চন খুদে প্ৰিলিমছতে হওক মেইনছতে হওক বা আমাৰ ইন্টাৰভিউতে হওক আমি কিন্তু এইবোৰ কথা ক'ব পাৰিব লাগিব মিছন লাইফৰ কথা আমি ক'ব পাৰিব লাগিব লাইফ মিছনৰ কথা আমি ক'ব পাৰিব লাগিব অলৰেডি এটো প্ৰিলিমছতো আহিছে প্ৰিলিমছত কেইবাবাৰো আহিছে লাইফ মিছন মানে কি লাইফষ্টাইল ফৰ এনভায়ৰনমেন্ট ওকে লাইফষ্টাইল ফৰ এনভায়ৰনমেন্ট ইয়াতে কি কম্পোনেন্ট আছে যে এনাৰ্জি সেভিং ওকে ওয়াটাৰ সেভিং তাৰ পিছত আমাৰ আছে ৰিডিউস ওয়েস্ট ওকে ৰিডিউস ই-ওয়েস্ট ইলেক্ট্ৰনিক ওয়েস্ট ই-ওয়েস্ট ওকে এইবোৰ গুটেবোৰ আমাৰ আছে আৰু কি আছে যে আমি stop using single use plastic yes or no আৰু কি আছে ইয়াতে adopt healthy lifestyle so these are the component of what these are the component of life mission বুজি পাইছো না my dear students okay so this is very important for your examination point of view এইকিটাই component আছে energy saving তাৰ কাৰণে আমি কি কৰিছো ৰিনিউৱেবল এনাৰ্জি প্ৰমোট কৰিছো আৰু আমি এনাৰ্জি এফিচিয়েন্ট ইকুইপমেন্ট আজি ইউজ কৰিব লৈছো yes or no চাও এতিয়া যদি মই কওঁ যে আমি যেতিয়া গৰম দিন আহি আছে এসি বোৰ আমি ইউজ কৰো হনে সদায় চাবাচোন যে যিবোৰ আমাৰ more star rating যিবোৰ আমাৰ ইলেক্ট্ৰিকেল ইকুইপমেন্ট হয় they are consuming less electricity bill কম আহে হেতু মানে কি হৈছে মই এনাৰ্জি সেভিং কৰিছো these equipments are quite costly but at the long run মই কি পাম যে মোৰ electricity saving হ'ব 3 star AC কে কি হয় 5 star ACs are more costly 2 star AC are less costlier yes or no গটিকে সেই বস্তুবোৰ আমি কি কৰিব লাগিব যে আমি through mission life we are promoting this energy saving okay etu okol India adopt koile no hobo other country also need to adopt these things getting then water saving okay water preservation water conservation etu logot moi connect korim ki Amrit Sarovar kotha moi ko parim yate Amrit Sarovar water saving water conservation yes or no reduce waste reduce e-waste and stop using single use plastic okay then adopt healthy lifestyle okay etu amar ki asile eta mission life or ki hoy life mission eta component hoy okay exercising kora eat good things okay getting stress managing okay ei gute bur amar korisile adopt healthy lifestyle okay বুজি পাইছো নে আৰু এইবোৰ কি হয় আমি ইন্টাৰনেশনাল এৰিনাত COP26 2021 গ্লাছগোত আমি কি কৰিছিলো আমি এইবোৰ প্ৰমোট কৰিছিলো getting and again this Panchamrit are very important পাঁচটা প্ৰিন্সিপল দিছিলে ইন্ডিয়াই okay সেইকিটাও ইম্পৰ্টেন্ট অলৰেডি আমাৰ পৰীক্ষাত মেইনছত আহিছে তোমালোকে কি কৰিবা যে গুগল কৰিবা COP26 2021 Glasgow okay Panchamrit by India okay হেতু মই এটা লিখা নাই okay আপোনালোকে হেতু নিজে চাই লব it's very important হেতু বহুত বেছি ইম্পৰ্টেন্ট অলৰেডি এবাৰ APSC মেইনছত আহি গৈছে I think 2023 মেইনছ বা 2023 তে আহিছে চাগে পাহৰি গৈছো মই ইয়াৰটো সো এবাৰ চাই লব আৰু সেইবোৰ কোড লিখিব পাৰিম আমাৰ এসেট লিখিব পাৰিম আমি জিএছৰ আনসাৰ ৰাইটিংত ক'ব পাৰিম আৰু আমাৰ ভাইভাটো আমি ক'ব পাৰিম যে ইণ্ডিয়াই কি কৰিছে ইন্টাৰনেশনাল এৰিনাত টু মিটিগেট ক্লাইমেট চেঞ্জ ওকে বুজি পাইছো ওকে ফাইন সো ইয়াৰ পিছত আমি ডিসকাশন কৰিম another important topic for today's class my dear students আজি আমাৰ আসাম ট্ৰিবিউনত আহিছে যে কি হৈছে যে আমাৰ ষ্টেটত যিবোৰ আমাৰ পাব্লিক সেক্টৰ এন্টাৰপ্ৰাইজ আছে সেইবোৰ কি হৈছে লছত চলি আছে ওকে
CAG এটা ৰিপৰ্ট এটা হৈছে কৈছে মেক SPSC ষ্টেট পাব্লিক সেক্টৰ এন্টাৰপ্ৰাইজ প্ৰফিটেবল অৰ শাট দেম ডাউন কৈছে যে যদি প্ৰফিট কৰিব নোৱাৰি তেতিয়া আপোনালোকে বন্ধ কৰি দিয়ক CAG ৰিপৰ্টত আহিছে ওকে সো লেটস ডিসকাস দি টপিক মাই ডিয়াৰ ষ্টুডেন্ট যে আমাৰ যিবোৰ আমাৰ ষ্টেট পাব্লিক সেক্টৰ এন্টাৰপ্ৰাইজ হয় সেইবোৰ কিয় লছত গৈ আছে আৰু আমি এইবোৰ কেনেকৈ আমি প্ৰফিট মেকিং কৰিব পাৰিম ওকে সো ৰিসেন্ট CAG ৰিপৰ্টৰ পৰা আহিছে এটো ওকে সো কৈছে যে আমাৰ কি হৈছে যে 17টা পাব্লিক সেক্টৰ ষ্টেট পাব্লিক সেক্টৰ এন্টাৰপ্ৰাইজ কিমান লছত চলি আছে চাও 195 crore loss in 2022-23 for example ASTC APL etc okay মই ডাটাজবোৰ পঢ়িব না যাও গটিকে মই এটা কথা ডিসকাশন কৰিম ইয়াতে যে আমাৰ লছত আমি কিয় চলি আছো আমাৰ ষ্টেট পাব্লিক সেক্টৰ এন্টাৰপ্ৰাইজবোৰ কিয় লছত চলি আছে ওকে সো লেটস আপোনালোকে ডাটাবোৰ নিজেও পঢ়ি লব পাৰিব বাট মই এটা কথা ডিসকাশন কৰিম যে কিয় আমি লছত চলি আছো ওকে so this is what CA my dear students why we are in loss making okay poor performance amar kiyo hoise because of low capacity utilization poor performance of public sector enterprise why okay low capacity utilization many PSU operate below capacity due to poor demand assessment transport bottlenecks okay power shortage eburar karone ki hoise amar public sector enterprise bu ki hoise amar loss of choli ase okay then another important point is this faulty management planning okay proper management planning or abhav lack of proper manpower planning okay then labor problems etu eta bahut dangor issue hoy amar okay labor problems is another issue jar karone amar industry bu ki hoise je amar loss of choli ase another important point is over capitalization and cost overruns okay etia sa a problem to jeta amar labor problems amar jitu hoise poor industrial relation worker indiscipline and strain labor management relation these are the main reasons jar karone amar labor problems bu start hoise okay etia olop agota kirman agota moi eta khotha discussion koisu je PM internship scheme eta newsot asile okay that means what je jitu amar PM internship scheme to ami yate connect koribo parim PM internship jitu amar scheme ahise okay এই স্কিমটো কিয় আনিছো যে যেটো আমাৰ ইন্ডাস্ট্ৰি যেটো আমাৰ ডিমান্ড ইন্ডাস্ট্ৰি যেটো ডিমান্ড হেতু যাতে আমি মিট কৰিব পাৰো তাৰ কাৰণে আমি কি কৰিব বিচাৰিছো যে টপ 500 আমাৰ কোম্পানীত আমি ইয়ং জেনাৰেশনৰ যিখিনি আমাৰ ষ্টুডেন্ট আছে সেইখিনিক আমি কি কৰিব বিচাৰিছো ইন্টাৰ্নশিপ দিব বিচাৰিছো বুজি পাইছো যাতে যেটো ইন্ডাস্ট্ৰি ডিমান্ডটো যাতে মিট কৰিব পাৰে ইয়াতে হেতু এটা প্ৰবলেম যে পোৰ ইন্ডাস্ট্ৰিয়েল ৰিলেশন যে ইন্ডাস্ট্ৰিক যেটো লাগে যিখিনি ৰিকোয়াৰমেন্ট লাগে আমাৰ ষ্টুডেন্টৰ সেইখিনি আমাৰ কি নাই কোৱালিফিকেশন বা তেওঁলোকৰ হিমানখিনি কি নাই এক্সপেৰিয়েন্স নাই বিকজ অফ দ্যাট কি হৈছে যে আমাৰ আমি দেখা পোৱা গৈছে যে আমি এটা লেবাৰ প্ৰবলেমছ এটা আমি ফেস কৰি আছো ওকে সেই কাৰণে এই স্কিমটো কাইলে আমি ইয়াতে ইন্টিগ্ৰেট কৰিব পাৰিম যে হোৱাট গভৰ্নমেন্ট ইজ ডুইং ফৰ টু মিট দ্যাট ডিমান্ড হেতু ডিমান্ডটো মিট কৰিব কাৰণে গভৰ্নমেন্টে কি কৰিছে সো PM ইন্টাৰ্নশিপ স্কিমটো কথা মই ইয়াতে প্ৰবলেম সলিউশনত কাইলে লিখিব পাৰিম সলিউশনত বুজি পাইছো ওকে next time আৰু এটা আছে যে another important point political interference থাকে কিছুমান PSC public sector enterprise যাৰ কাৰণে কি হয় যে আমাৰ loss making ত আমাৰ চলি আছে another important point is that is wrong pricing policy okay and excessive and faulty control rigid financial political and parliamentary controls staple initiative and operational flexibility inefficient management and again another important point is that inefficient management so management is to jodi bhal noy tetiao ki hoy jay amar profit totke amar ki hoy jay any company lagile hetu public sector enterprise hok ba private sector e hok because of lack of proper management ki hobare loss ot jabo pare okay inefficient management okay so these are the problems jar karone amar ei কি হৈছে আমাৰ পাব্লিক সেক্টৰ এন্টাৰপ্ৰাইজ বু আমাৰ লছত যোৱা দেখা গৈছে এটা স্টেপস আমি কি লব লাগিব what are the steps that we should take to make them profitable হেতু হল যে আমি কি কৰিব লাগিব প্ৰথমতে প্ৰাইভেটাইজেশন কৰিব লাগিব যদিহে বহুত বেছি লছত চলি আছে গভৰ্নমেন্টে যদি হেতু কি কৰিব পৰা নাই প্ৰফিট আনিব পৰা নাই দেন প্ৰাইভেটাইজেশন কৰিব লাগিব বন্ধ কৰি দিয়াৰকেটো কি প্ৰাইভেটাইজেশন কৰাই ভাল yes or no কাৰণ
প্ৰাইভেটাইজেশ্যন কৰিলে কি হ'ব যে তাত ডিসিপ্লিন আহিব, এমপ্লয়মেন্ট জেনাৰেশ্যন হ'ব, এগেইন ইকনমিক এক্টিভিটিবোৰ আমাৰ কি হ'ব ষ্টাৰ্ট হ'ব। ওকে, সো প্ৰাইভেটাইজেশ্যন কৰিলে কি হ'ব যে ইনভেষ্টমেন্ট আহিব, ওকে, ডিসিপ্লিন হ'ব, প্ৰপাৰ মেনেজমেন্ট মানে দ্যাট মিন্স প্ৰপাৰ মেনেজমেন্টৰ কথা মই ক'ব পাৰিম, প্ৰপাৰ মেনেজমেন্ট, yes or no, দেন আৰু কি ক'ব পাৰিম তেতিয়া কি হ'ব ইয়াত প্ৰপাৰ মেনেজমেন্ট হ'ব, ওকে, প্ৰপাৰ ইউটিলাইজেশ্যন অফ ৰিসোৰ্সেস হেতু ক'ব পাৰিম, প্ৰপাৰ utilization of resources, okay, এটা resources বুলি কোৱাৰ লগে লগে গোটেইখিনি আহি যাব, নেচাৰেল ৰিসোৰ্সেস হওক, ফিনান্সিয়েল ৰিসোৰ্সেস হওক, হিউম্যান ৰিসোৰ্সেস হওক, এভৰিথিং, বুজি পাইছো নে? ৰিসোৰ্সেস বুলি কোৱাৰ লগে লগে কি আহিব, মই কি ক'ব পাৰিম, নেচাৰেল ৰিসোৰ্সেসৰ কথা ক'ব পাৰিম, মই ইয়াতে হিউম্যান ৰিসোৰ্সৰ কথা ক'ব পাৰিম, মই ইয়াতে ফিনান্সিয়েল ৰিসোৰ্সৰ কথা ক'ব পাৰিম, এনি এভেইলেবল ৰিসোৰ্সেস আমি কি কৰিব পাৰিম, আমি প্ৰপাৰ ইউটিলাইজেশ্যন আমি কৰিব পাৰিম। ওকে, যদি এটো প্ৰাইভেটাইজেশ্যনত আমাৰ গুচি যায়, ইনভেষ্টমেন্ট আহিব প্ৰথমতে, তাৰপিছত কি হ'ব ডিসিপ্লিন আহিব প্ৰাইভেটাইজেশ্যন কৰি দিলে, হয়নে? সো দেন আমাৰ ফাইনালি কি হ'ব প্ৰফিট মেকিংটো আমাৰ ষ্টাৰ্ট হ'ব, তাৰপিছত আমাৰ কি হ'ব এমপ্লয়মেন্ট হ'ব, এমপ্লয়মেন্ট জেনাৰেশ্যন হ'ব, তাৰপিছত ইকনমিক ডেভেলপমেন্ট হ'ব, yes or no, তাৰপিছত কি হ'ব আমাৰ ইকনমিক ডেভেলপমেন্ট ষ্টাৰ্ট হ'ব। ওকে, সো কেগে যেটো কৈছে যে সিএজি কৈছে যে আইদাৰ মেক ইট প্ৰফিটেবল, আইদাৰ প্ৰফিটেবল কৰিব কৈছে, অৰ শাট ডাউন কৰিব কৈছে, শাট ইট ডাউন, বুজি পাইছানে? সো শাট ডাউন কৰাতকে মই কি কৰিম, আই উইল গো ফৰ প্ৰাইভেটাইজেশ্যন। ওকে, সো বেটাৰটো হ'ব যে প্ৰাইভেটাইজেশ্যন কৰিম, যাতে ইনভেষ্টমেন্ট আহে ইয়াৰ পৰা, আৰু তেতিয়া এই বস্তুবোৰ কি হৈ যাব ইনলাইন হ'ব, বুজি পাইছো? ওকে, দেন ৰিষ্ট্ৰাকচাৰিং, streamlining operations, optimizing workforces and adopting modern management practices, আৰু এইবোৰ কেতিয়া সম্ভৱ হ'ব যেতিয়া আমি প্ৰাইভেটাইজেশ্যন আমি কৰিম। ওকে, দেন মাৰ্কেট কম্পিটিশ্যন, ওকে, that is also important যে মাৰ্কেট ষ্টাডি কৰিব লাগিব যাতে আমি ডিমান্ডটো কি কৰিব পাৰো, আমি ডিমান্ডটো বঢ়াব পাৰো, মোৰ ডিমান্ড, ওকে, মোৰ ডিমান্ড হলে কি হ'ব যে আমাৰ more income, then we'll get towards the profit side, getting? Okay, so that's all, এটো আছিলে আজি বিষয়ে, আৰু এটা ইম্পৰ্টেন্ট টপিক, এটো this is a main practice question, আপোনালোকে ট্ৰাই কৰিব পাৰে। Okay, so next আমি discuss another important topic for today's class, that is the judicial accountability. Okay, so recently in news, so Delhi High Court judgeৰ এটো নিউজৰ আছে, বহুত নিউজৰ আছে, গতিকে আমি জুডিশিয়াল একাউন্টেবিলিটি কি হয়, why it is important, কি challenges আছে জুডিশিয়াল একাউন্টেবিলিটি কৰাত, সেইখিনি আমি ডিসকাশন কৰিম। ওকে, challenges to judicial accountability, need কিয় দৰকাৰ হয়, ওকে, সেইখিনি আমি ডিসকাশন কৰিম। ওকে, সো প্ৰথমতে আমি চাম যে what is judicial accountability কি হয়, আমি এটো চাম। Okay, so what is judicial accountability now? So judicial accountability refers to what, the principle that judges must take responsibility for their actions and decisions. Judge বোৰে যাতে তেওঁলোকৰ responsibility দায়িত্ব লয় তেওঁলোকৰ কাম বা তেওঁলোকৰ ডিসিশনৰ কাৰণে, ensuring transparency in their function and adherence to the rule of law, বুজি পালো? that is what judicial accountability. Okay, so let's discuss the topic, my dear students. এতিয়া আমি ডিসকাশন কৰিম যে জুডিশিয়াল accountability to আমাক কিয় লাগে, why we need judicial accountability. Okay, so why we need judicial accountability, my dear students? So see here যে প্ৰথম কথাটো হ'ল যে যাতে আমাৰ কি হয়, to ensure public trust. তো পৰীক্ষাটো আমি এনেকৈ লিখিব লাগিব, ফাৰ্স্ট পইণ্ট, জুডিশিয়াল accountability মোক কিয় লাগে, to ensure public trust. Okay, to ensure public trust. Then why it is important, judicial accountability? To prevent misconduct, যাতে কোনো জাজে মিসকন্ডাক্ট কৰিব নোৱাৰে, তেওঁলোকৰ পাৱাৰটো যাতে মিসইউজ কৰিব নোৱাৰে, বুজি পাইছো? সেই কাৰণে আমাক কিয় ইম্পৰ্টেন্ট হয়, জুডিশিয়াল accountability is important, এটো ইয়াতে লিখা আছে, prevent misconduct. Okay, and promoting transparency, এটোটো আমি লখিব পাৰিম ইয়াতে, to promote transparency.
to promote transparency by ensuring transparency. Okay, আৰু এটা কথা আছে যে most important, to promote rule of law. So rule of law to যাতে আমাৰ promote হয়, otherwise জাজ সকলে তেওঁলোকৰ নিজৰ ইচ্ছা মতে কাম কৰিব, মানুহে জাস্টিছে নাপাব। তেওঁলোক যদি একাউন্টেবল হয় তেতিয়া কি হ'ব যে পাব্লিক ট্ৰাষ্টটো আমাৰ কি হ'ব, বাঢ়িব, জনসাধাৰণৰ বিশ্বাস বাঢ়িব জুডিচিয়েল সিস্টেমৰ ওপৰত। এটো বুজি পালো। দেন তেওঁলোকে তেওঁলোকৰ পাৱাৰটো মিসইউজ কৰিব নোৱাৰিব, মিসকন্ডাক্ট কৰিব নোৱাৰিব। এটো বুজি পালো যেতিয়া তেওঁলোক একাউন্টেবল হ'ব। আৰু ৰুল অফ লটো কি হ'ব, প্ৰিভেইল হ'ব। এনচিওৰ, ইট উইল এনচিওৰ হোৱাট, ৰুল অফ ল, যে ল মতেহে কাম কৰিব তেওঁলোকে। বুজি পাইছো। আৰু কি কৰিব, ইট উইল প্ৰমোট ট্ৰান্সপাৰেন্সি ইন দি সিস্টেম। মানুহৰ বিশ্বাস বাঢ়িব, ট্ৰান্সপাৰেন্সি বাঢ়িব, ৰুল অফ লটো প্ৰমোট হ'ব, প্ৰিভেইল হ'ব, যে ল মতেহে কাম হ'ব। ওকে, আৰু তেওঁলোকে কি কৰিব পাৰিব, নোৱাৰিব যে তেওঁলোকৰ পাৱাৰটো মিসইউজ কৰিব নোৱাৰিব। বুজি পাইছো। ফৰ দিস আমাক কি লাগে, জুডিচিয়েল একাউন্টেবিলিটি লাগে। ওকে, তাৰ কাৰণে আমি প্ৰথমতে জুডিচিয়েল একাউন্টেবিলিটিটো আমি বুজিব লাগিব, যে তেওঁলোকে যাতে জাজ সকলে তেওঁলোকৰ যিবোৰ ডিসিশন লয়, তেওঁলোকে যিবোৰ কাম কৰে, তেওঁলোকৰ একশন বা তেওঁলোকৰ ডিসিশনৰ কাৰণে যাতে তেওঁলোক কি হয়, ৰেসপন্সিবল হয়। ওকে, টু প্ৰমোট rule of law, to promote transparency, okay, to prevent misconduct and to ensure public trust on the judicial system. নহলে মানুহৰ judicial system ওপৰত বিশ্বাসই নাথাকিব। yes or no? okay, so next আমি ডিসকাশন কৰিম যে challenges কি কি আছে, what are the challenges to judicial accountability, কি কি challenges, যে কিহৰ কাৰণে judicial accountability avail কৰাত issues আছে। okay, এটো এটা বহুত ডাঙৰ ইস্যু হয়। প্ৰথম কথাটো হ'ল যে ইম্পিচমেন্ট প্ৰসেসটো এটা বহুত কমপ্লেক্স প্ৰসেস, ইট ইজ এ ভেৰি কমপ্লেক্স প্ৰসেস। এজন জাজক অটৰুৱাটো, ইম্পিচ কৰাটো এটা বহুত কি হয়, এটা কমপ্লেক্স প্ৰসেস হয়। ঠিক আছে, ইট ৰিকুৱায়াৰ 2/3 অফ মেজৰিটি ইন পাৰ্লিয়ামেন্ট, পাৰ্লিয়ামেন্টে 2/3 মেজৰিটি লাগে, হুইচ অফন ডিলেজ অৰ হিন্ডাৰ্স প্ৰসিডিংস। ওকে, বহুত এটা কি হয়, এটা কমপ্লেক্স প্ৰসেস হয় ফৰ দি ইম্পিচমেন্ট অফ জাজেছ। limited oversight mechanism, okay, and absence of robust monitoring system. এই monitoring system to কি হয় যে বহুত robust হয়। okay, আৰু কি হয় যে judicial independence to এটা concern হৈ পৰে যে sometimes it clashes with the need for accountability. okay, so judicial independence to লৈ পেলাই মানুহৰ মাজত বহুত কিছুমান কি দেখা যায়, ডাউট দেখা যায় যে judiciary সঁচাকে independent হয় নে। okay, বুজি পাইছো নে? so these are the challenges that judiciary is facing while it came to judicial accountability. বুজি পাইছো। and additionally judges বোৰে কি কৰি দিয়ে, resign কৰি দিয়ে, কিবা এটা এনকোয়াৰি ষ্টাৰ্ট হোৱাৰ আগতে তেওঁলোকে ৰিজাইন কৰি দিয়ে। okay, before inquiry can proceed often obstruct accountability process, আৰু lack of transparency in the judicial deliberation, lack of transparency, জাজ সকলে কিবা যদি তেওঁলোকৰ এগেইনষ্টত এনকোয়াৰি ষ্টাৰ্ট হয় তাৰ আগতে কি কৰি দিয়ে, ৰিজাইন কৰি দিয়ে, দে ৰিজাইন বিফৰ। আৰু তেতিয়া কি হয়, প্ৰসেসটো। আৰু ইম্পিচমেন্ট ইজ এ ভেৰি কমপ্লেক্স প্ৰসেস, পাৰ্লিয়ামেন্টে 2/3 মেজৰিটি লাগে আমাক। okay, and judicial independence is again on doubt. বুজি পালো। সো আমি কি কি ডিসকাশন কৰিলো এতিয়া, challenges to judicial accountability and need, কিয় লাগে আমাক জুডিচিয়েল একাউন্টেবিলিটি, নিডটো আমি ডিসকাশন কৰিলো, চ্যালেঞ্জেস ডিসকাশন কৰিলো। ওকে, সো হাউ টু এড্ৰেছ দিস চ্যালেঞ্জেস, এই চ্যালেঞ্জেসবোৰ আমি এটা কেনেকৈ এড্ৰেছ কৰিম। yes, we have challenges, but how we will going to address these challenges? so we need some legislative reforms লাগিব আমাক। ওকে, ইন্টাৰনেল মেকানিজমটো আমাক strengthen কৰিব লাগিব, need to strengthen the internal mechanism. okay, and we need what, codifying and enforcing ethical guidance. Ethical guidance is very important. okay, such as expanding the restatement of judicial values can ensure adherence to constitutional principle. This ethical guidance is very much important, jate amar judge সকলে constitutional principles bu mani pelai
তেওঁলোকে কামবোৰ কৰে getting so this is what ethical guidance is very much important okay আৰু কি কৰিব লাগিব যে পাব্লিক স্ক্ৰুটিনিটো আমি ইনক্ৰিজ কৰিব লাগিব ইনক্ৰিজিং পাব্লিক স্ক্ৰুটিনি for regular publication of judgment and judicial activities would promote transparency okay so transparency to ami promote korbo karone ki kobo lagibo judicial activism ba various judicial amar jibur judgment ba amar activities bu thake hebu jate ki koru ami publish koru on regular time jate manue gom pae aru hedore amar ki hobo je amar transparency to promote hobo in the judicial system finally ami ki kobo lagibo je regular training and awareness program for judges teolokok training aru awareness program create kobo lagibo for ethical standard jate teoloke unethical কোনো কাম নকয় সেইকাৰণে তেওঁলোকক ট্ৰেইনিং দিব লাগিব আৰু কি কৰিব লাগিব তেওঁলোকক ৰেগুলাৰ এৱাৰনেছ প্ৰগ্ৰাম কৰিব লাগিব ফৰ তেওঁলোকে যাতে ইথিকেল ষ্টেণ্ডাৰ্ড আৰু একাউণ্টেবিলিটি ফলো কৰে বুজি পাইছো সো দিজ আৰ দি স্টেপস দ্যাট উই মাস্ট টেক ওকে দিজ আৰ দি নিড অফ দি আৱাৰ আমি কি কৰিব লাগিব লেজিসলেটিভ ৰিফৰ্মছ আনিব লাগিব তাৰ কাৰণে ওকে ইথিকেল গাইডলাইন তেওঁলোকক দিব লাগিব ইন্টাৰনেল মেকানিজমটো আমি ষ্ট্ৰেংথেন কৰিব লাগিব ওকে আৰু পাব্লিক স্ক্ৰুটিনি ইজ ভেৰি ইম্পৰ্টেণ্ট ওকে সো সবতকে ডাঙৰ কথাটো হ'ল যে আমি কি কৰিব লাগিব সো এইটো পাব্লিক স্ক্ৰুটিনিটো আমি আনিব লাগিব টু প্ৰমোট ট্ৰান্সপাৰেন্সি যাতে বিভিন্ন আমাৰ যিবোৰ জুডিচিয়েল এক্টিভিটিজ আছে সেইবোৰ যাতে আমি কি কৰো জাজমেন্টবোৰ যাতে আমি ৰেগুলাৰলি আমি পাব্লিছ কৰো মানুহে যাতে গম পায় আৰু কি কৰিব লাগিব তেওঁলোকক ৰেগুলাৰ ট্ৰেইনিং দিব লাগিব অন ইথিকেল ইস্যুজ অন ইথিকেল ভ্যালুজ যাতে তেওঁলোকে কাইলে যদি জাজমেন্ট দিয়ে বা তেওঁলোকে যিবোৰ ডিসিশন দিয়ে তাৰ হেবু যাতে ইথিকেল বেসড হৈ যাতে আনইথিকেল যাতে তেওঁলোকে ডিসিশন নলয় বা আনইথিকেল কাম যাতে তেওঁলোকে নকৰে বুজি পাইছো হে ইথিকেল ট্ৰেইনিং তেওঁলোকক দিব লাগিব ওকে দিজ আৰ দি ৱে ফৰৱাৰ্ড যে কেনেকে আমি সিস্টেমটোত ট্ৰান্সপাৰেন্সি আনিম ওকে ৰুল অফ ল কেনেকে প্ৰিভেইল কৰিব বুজি পাইছো নে মানুহক কেনেকে ট্ৰাষ্ট বিল্ডিং হ'ব ওকে এইবোৰ কইলে কি হ'ব প্ৰথমতে আমাৰ ট্ৰাষ্ট বিল্ডিং হ'ব okay aru ki hobo amar rule of law to amar prevail hobo rule of law will prevail okay aru ki hobo transparency ahibo transparency ahile manu ki hobo trust to ahibo actually trust building ketia hobo jetia transparent hobo bostu to okay aru teolok ki dibo laibo ami ethical guidance dibo laibo training dibo laibo jaje judge সকলে teolok decisionot teolok judgmentot jate unethical issues bu jate include নকৰে বুজি পালো সো এনেকে আমি টপিক বু এনালাইসিস কৰিম আৰু মেইনছত আমি ধুনিয়াকে আনসাৰ লিখিব পাৰিম ওকে সো আফটাৰ দ্যাট আমাৰ দিস ইজ এ মেইনস প্ৰেক্টিস কোৱেশ্চন মাই ডিয়াৰ ষ্টুডেন্টস ওকে আপোনালোকে ট্ৰাই কৰিব পাৰিব নেক্সট আমি ডিসকাশন কৰিম লাষ্ট টপিক ফৰ টুডেজ ক্লাস এআই একাউন্টেবিলিটি সো দিস ইজ এ ভেৰি স্মল টপিক এটা স্মল টপিক এটা আছে আমি প্ৰিলিমছ পইণ্ট অফ ভিউ পা আমি ডিসকাশন কৰিম যে দিস ইজ এ নিউজ মাই ডিয়াৰ ষ্টুডেন্টস পৰীক্ষাৰ আহিব পাৰে যে গ্ৰুপ কি হয় হোৱাট ইজ গ্ৰুপ সুধিব পাৰে okay sometimes it is in news what is it by what is it related to what then again prelims ahibo pare so mind is what group okay so what is it so it is in what group is an AI powered chatbot developed by XAI chatbot hoy eta okay AI powered okay it operate using large language models LLM use korai to answer user queries LLM use kore it use etu pasok statement based question banao pare okay group ki hoy AI chatbot it use LLM large language models okay ei duta point upor tumalogo ki hudibo pare eta kaile statement based question banai dibo pare okay so yate ami eta sam je example of LLM aru kune use kore ChatGPT Gemini and Llama okay by Meta okay ebure ki kore amar large language models use kore okay now it is what this group is also using this LLM okay hi ki kore by using LLM ki kore je jibur amar queries thake queries bu ki kore reply kore it operate using LLM to answer user queries okay prothomote gom palo je group to ki hoy dise AI powered chatbot इते याते আমি ডিসকাশন কৰিম বস্তুটো যে from ethical point of view okay so concern regarding group এটা কি আমাৰ concern আছে
Okay, so recently it was a concern, matter of concern became a topic of controversy in India due to tendency to generate abusive, sensational and political sensitive responses, particularly in Hindi. Okay, it has provided profane or exaggerated responses to politically sensitive questions such as those about Indian political figure. Okay, so recently this is it both news at ase amar, so ama prelims or aile khudebe je group is recently in news, it is what? Okay, teneke eta question amar banabo pare. So this is a what? AI chatbot hoy, eta AI powered chatbot hoy, and it uses LLM, large language models use kora eta ki hoy? AI powered chatbot hoy. Yate ethical issues ki ase je AI tools to ki opare misuse ho pare for political propaganda. Okay, it spread hate speech and disinformation spread ko pare, and lack of accountability. There is no accountability of the AI products. Okay, so these are the ethical issues. These are the ethical issues against this group. Okay, AI products, lack of accountability, hate speech, but disinformation, misinformation spread ho pare, aru etu political propaganda karone ki kobo pare, use kobo pare. Okay, this is what, these are the concern regarding what this group AI chatbot. Okay, what should be accountable? Eta ami keneke solve korim? So AI chatbot to keteo nije responsible nohoy for the content it generate. Okay, ইয়াৰ কাৰণে accountable কোন হ'ব? যে যিজনে ডিজাইন কৰিছে তেওঁ মাজতে কি থাকিব লাগিব? ডিজাইনাৰ আৰু প্ৰগ্ৰামাৰ জনৰ মাজতে কি থাকিব লাগিব? ৰেসপন্সিবিলিটি থাকিব লাগিব, যাতে of AI tools who need to ensure ethical and responsible uses যাতে কৰে। যে যোনে ডিজাইন কৰিছে বা যোনে প্ৰগ্ৰাম কৰিছে তেওঁৱে যাতে কি কৰিব লাগিব? এই বস্তুবোৰ কি কৰিব লাগিব? ethical way ইউজ কৰিব লাগিব, আৰু কি কৰিব লাগিব? responsible way ইউজ কৰিব লাগিব, যাতে ইয়াৰ পৰা কি নহয় কাইলে মিসইউজ নহয়, মিস পলিটিক্যাল প্ৰপাগান্ডা যাতে ইয়াৰ পৰা স্প্ৰেড নহয়। ওকে, হেট স্পিচ যাতে ইয়াৰ পৰা বা এনি আদাৰ ইস্যুজ যাতে ইয়াৰ পৰা ক্ৰিয়েট নহয়। ওকে, তাৰ ৰেসপন্সিবিলিটি কাৰ থাকিব? যিজনে ডিজাইন কৰিছে, যিজনে প্ৰগ্ৰাম কৰিছে, প্ৰগ্ৰামাৰ বা ডিজাইনাৰ জনৰ ওচৰতে ইয়াৰ ৰেসপন্সিবিলিটি থাকিব। ওকে, so I think that's all for today's class, my dear students. কাৰোবাৰ যদি কিবা ডাউট থাকে, this is a mains practice question, আপোনালোকে ট্ৰাই কৰিব পাৰিব মেইনছ প্ৰেক্টিছ কুৱেশ্যনটো। ওকে, so comment boxতো আপোনালোকে কুৱেশ্যনটো ট্ৰাই কৰি পেলাই কি কৰিব পাৰিব? সাবমিট কৰিব পাৰিব। ওকে, আৰু আমাৰ Advait IAS একাডেমিত আপোনালোকক এইটো মডেল আনসাৰ আপোনালোকক provide কৰা যাব। ঠিক আছে, thank you everyone for joining the class. Again we'll meet next classত, আমি আকৌ next important current affairs লৈ পেলাই আমি ডিসকাশন কৰিম। Okay, so that's all for today's class, my dear students. Thank you everyone.